মোৰ ফালৰ পৰা ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি আহিছোঁ মই নিজৰ গাঁৱৰ ঘৰত, তো তাতে মই ভিডিঅ'টো বনাইছোঁ। তো ৰাতিপুৱা উঠিয়ে কি কৰিম, উঠিয়ে কি মুখ হাত ধুই অকণমান কিবা অকণ চাহ অকণ খাই লৈছোঁ, তাৰপিছত মাহ হালধি শুনিলোঁ, মাহ হালধিৰে গা ধুব লাগে বোলে আজি দিনটোত তেতিয়াহ'লে ভাল হয়। কিন্তু কথাটো নোহোৱা নহয়, কিন্তু মাহ হালধিৰে গা ধুলে মানে কিছুমান ছালৰ কাৰণেও ভাল, সেইকাৰণে চাগে সেইটো এতিয়াৰ যিটো বিহুৰ লগত সংগতি মিলাই কিবা মিল আছে চাগে, তো সেইটো কাৰণে মাহ হালধি গা ধোৱা হয়। তো ইমানতে নাজানো, যিকণ জানো আৰু মানে আৰু কৈছোঁ আপোনালোকক। আৰু মোৰ ভিউৱাৰ্ছ যিবিলাক মোৰ ছাবস্ক্ৰাইবাৰ, মই বহুত বহুত মানে ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তো আপোনালোকে বেয়া নাপাব, বহুত দিন আপোনালোকৰ ভিডিঅ' চাব পৰা নাই, বিশেষ মানে জানেই মাৰ্চ ট্ৰেণ্ডিং হৈছে, সেইটো কাৰণে বহুত বিজি আছোঁ, ব্যস্ত থকাৰ কাৰণে চাব পৰা নাই। তো সেইকাৰণে বেয়া নাপাব, মই এতিয়া অলপ ফ্ৰী হ'ম আৰু, এতিয়া তেতিয়া আপোনালোকৰ চাম আৰু মোৰো চাই থাকিব বুলি আশা ৰাখিছোঁ। তো ৰঙালী বিহুত আপোনালোকৰ ভাল ভাল ভিডিঅ' পাম বুলি ময়ো আশা ৰাখিছোঁ, ময়ো দিম চাব। আৰু কি ক'ম, এতিয়া সোনকালে গা পা ধুই মাহ হালধিৰে তো আমাৰ গাঁৱতে যিখন নামঘৰ আছে তালৈ ওলাই যাব লাগিব। নামঘৰত গৈ পেলাই অলপ নাম কীৰ্তন হ'ব কিছু, তো তাৰপিছতে আৰু আৰম্ভ হ'ব আৰু ইটো সিটো বিহুৰ, আৰু দেখুৱাই থাকিম এটা এটাকৈ, চাই থাকিব। নতুন বিহুৱান দি পেলাই বাঁহৰ বিচনীয়ে মানে বা ল'ব লাগে, বিচিব লাগে, তেতিয়া বছৰটোলৈ মূৰ ঘূৰণি বেমাৰ আজাৰ নাইকিয়া হয়। গা পা ধুই আহি এনেকে বিচনী বা অকণমান ল'ব লাগে, সঁচাকেতো সঁচাকে। আৰু সকলোলৈকে ৰঙালী বিহুৰ শুভেচ্ছা, আন্তৰিক মৰম যাচিলোঁ সকলোৰে দিন। হেপ্পী ৰঙালী বিহু, ৰঙালী বিহুৰ সকলোকে ওলগ জনালোঁ, শুভেচ্ছা থাকিল সকলোলৈকে, বহুত বহুত মৰম থাকিল। কি বনাইছা? বৰপিঠা। বৰপিঠা নেকি? চাওঁ আজি বৰপিঠা মানে পিঠা বনাইছা আৰু বিহুৰ ন? খোলা পিঠা ৰেডি, খোলা পিঠা ৰেডি, চুজি লাড়ু ৰেডি, তাৰপিছতে চিৰা লাড়ু, চিৰা দৈ, সকলোখিনি গোটাইছোঁ আৰু। ঠিক আছে দিয়া।